Hello viewers, মই কৌস্তৱে আপোনালোকক স্বাগতম জনালো Simplified অফিচিয়েল চেনেললৈ। আমি এই চেনেলৰ যোগেদি প্ৰত্যেকবাৰে লৈ আহিম কিছুমান ট্ৰিকি কোৱেশ্চন সলভ কৰা Simplified টেকনিক। আজি এই ভিডিঅ'টো থ্ৰুদি আমি লৈ আহিছো স্কয়াৰ উলিওৱা কেইটামান বহুত সহজ টেকনিক। যিসকলে হয়তো IBPS Bank PO RRB বা তেনেকুৱা ধৰণৰ কম্পিটিটিভ এক্সামবোৰ দিছে তেওঁলোকে হয়তো গম পায় কাৰণ সিম্পলিফিকেশন আমাৰ স্কয়াৰটো কিমান ইম্পৰ্টেন্ট। আৰু আমি এই ভিডিঅ'টো লৈ আহিছো পেন এণ্ড পেপাৰ ইউজ নকৰাকৈ যিকোনটা নাম্বাৰ স্কয়াৰ আপুনি কেনেকৈ উলিয়াব পাৰিব। গতিকে ভিডিঅ'টো আপোনালোক শেষলৈকে চাব আৰু যিসকলে আমাৰ চেনেলত প্ৰথমবাৰ আহিছে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিব। আমাৰ প্ৰথম পাৰ্টখিনি হ'ব বেস 50। দ বেস 50 মানে কি আমি 26 ৰ পৰা 75 লৈ এই নাম্বাৰখিনি আমি বেস 50 বুলি কওঁ কাৰণ এই নাম্বাৰখিনি উলিওৱা টেকনিকটো অলমোস্ট সবৰ কাৰণে একেই। এতিয়া যিকোনটা নাম্বাৰ 26 বা 75 ৰ ভিতৰত যিকোনো এটা নাম্বাৰত আমি যদি স্কয়াৰ উলিয়াবলগীয়া হয় এটা উদাহৰণ দেখাইছো আমাৰ যদি 44 এই নাম্বাৰটো আমি স্কয়াৰ উলিয়াবলগীয়া হয় আমি কি কৰিম আমি চাম এই নাম্বাৰটো 50 কে ডাঙৰ নে সৰু 44 50 কে সৰু হয় ঠিক আছে তাৰ পিছত আমি চাম আমি কিমান সৰু এতিয়া 50 - 44 কিমান পালো 6 গতিকে 44 50 কে 6 সৰু গতিকে এই স্কয়াৰটো কেনেকৈ উলিয়াম লাষ্টত দুটা ডিজিট হ'ব এই যিমান সৰু তাৰ স্কয়াৰ 6 স্কয়াৰ মানে 36 সো লাষ্টত দুটা ডিজিট হ'ব 36 প্ৰথম দুটা ডিজিট উলিয়াবলৈ আমি এই 6 টো 25 ৰ পৰা মাইনাস কৰিব লাগিব 25 - 6 হ'ল 19 গতিকে প্ৰথম দুটা ডিজিট হ'ব 19 মই আকৌবা বুজাই দিছো ধৰি লওক আমাৰ নাম্বাৰটো আছে 44 তে 44 টো আমি প্ৰথমতে চেক কৰিব লাগিব 50 কে কিমান সৰু বা কিমান ডাঙৰ যিমান সৰু হয় তাৰ স্কয়াৰটো হ'ব লাষ্টৰ নাম্বাৰ দুটা ইয়া 44 50 কে 6 সৰু মানে 50 - 44 = 6 তে 6 ৰ স্কয়াৰ হ'ব লাষ্টৰ নাম্বাৰ দুটা আৰু প্ৰথম নাম্বাৰটো উলিয়াবলৈ আমি সেই নাম্বাৰটো 25 ৰ পৰা মাইনাস কৰিব লাগিব এতিয়া আমি ইয়াত 25 ৰ পৰা 6 মাইনাস কৰিলে আমি 19 পাম গতিকে প্ৰথমটা নাম্বাৰ 19 হ'ব আৰু এটোৱে 44 স্কয়াৰ হ'ব আৰু এটা উদাহৰণ দেখাইছো যিটো নাম্বাৰ 50 কে ডাঙৰ ধৰি লওক আমুটা নাম্বাৰ হ'ল 57 এতিয়া 57 টো 50 কে 7 ডাঙৰ মানে 50 - 57 - 50 = 7 ডাঙৰ হলে কি কৰিম যেটো 7 থাকিব 7 ৰ স্কয়াৰ হ'ল লাষ্টৰ নাম্বাৰ দুটা আগৰটো খুটি একে সো 49 হ'ল আৰু প্ৰথম নাম্বাৰটো উলিয়াবলৈ এই 7 টো 25 ৰ লগত যোগ কৰিব লাগিব সো 25 + 7 এটো হ'ল 32 গতিকে প্ৰথম নাম্বাৰটো হ'ব 32 গতিকে 57 স্কয়াৰ 3249 আপুনি এই মেথডটো 26 ৰ পৰা 75 লৈ সকলো নম্বৰত ব্যৱহাৰ কৰিব পাৰিব যিকোনটা নাম্বাৰ উলিয়াবলগীয়া হয় আমি বহুত সহজতে উলিয়াব পাৰিম আৰু এটা উদাহৰণ দিছো যদি নাম্বাৰটো আমাৰ এনেকুৱা ধৰণৰ নম্বৰটো 38 স্কয়াৰ তে 38 টো এনেকুৱা এটা বস্তু কাৰণ 50 কে 38 কিমান সৰু সো 50 - 38 কিমান হ'ল 12 এতিয়া 12 স্কয়াৰ হ'ল 144 এতিয়া আমাৰ লাষ্টত ডিজিট আছে দুটা আমি কি কৰিম আমি ইয়াৰ লাষ্টৰ ডিজিট দুটা ইয়াত বহাই দিম সো 44 আমি বহাই দিলো আৰু যেটো 1 টো থাকিলে এই 1 টো আমি কি কৰিম প্ৰথমতে 25 - 12 কৰিম আগৰ নিয়মটো ধৰণে যিমান পালো 13 ৰ লগত এই 1 টো যোগ কৰি দিম যোগ কৰিলে কি পালো 14 গতিকে 1444 38 স্কয়াৰ 1444 আমি এতিয়া কি কৰিম সেই টেকনিকটো ইউজ কৰি এই গুটেকে নাম্বাৰ স্কয়াৰ উলিয়াম বহুত সোনকালে সো 42 50 কে 8 সৰু সো লাষ্টৰ ডিজিটটা হ'ব 64 আৰু 25 ৰ পৰা 8 মাইনাস কৰিলে আমি পাম 17 1764 37 হ'ল 50 কে 13 সৰু সো 13 স্কয়াৰ 169 69 টো আমি লিখি দিম 1 to 4 লিখিম আৰু 13 25 ৰ পৰা 13 মাইনাস কৰিলে 12 থাকিব 12 + 1 সো 13 so 1369 similarly 49 50 কে 1 সৰু so 1 ৰ স্কয়াৰ হ'ব 1 আমি এটো 01 লিখিব লাগিব কাৰণ আমাৰ দুটা ডিজিট গ্যাপ আছে আৰু similarly 25 - 1 so 24 2401 একে ধৰণে 53 50 কে 3 ডাঙৰ গতিকে 3 স্কয়াৰ 9 so 09 আকৌ 25 + 3 28 2809 64 54 কে 14 ডাঙৰ 14 স্কয়াৰ 196 so 96 আমি লিখি দিম 1 to 4 লিখিম so now 25 + 13 25 + 14 হ'ল 39 39 + 1 40 so 4096
একে ধৰণে 59 স্কয়াৰ সো ইয়াত 9 ডাঙৰ 9 স্কয়াৰ হল 81 25 plus 9 34 তো 3481 সো দেখিলে নে আমি কিমান সোনকালে এনেকুৱা ধৰণৰ স্কয়াৰ আমি সহজে উলিয়াব পাৰো এতিয়া আমি নেক্সট শিকিম 75 পৰা 125 বলে আমি স্কয়াৰবোৰ কেনেকৈ উলিয়াম নেক্সট নাম্বাৰখিনি হ'ব বেস 100 ইয়াত আমি 76 পৰা 125 বলে নাম্বাৰখিনি সহজে স্কয়াৰ উলিয়াব পাৰিম এই নাম্বাৰখিনি স্কয়াৰ উলিওৱা টেকনিকটো আগৰটো কুটে হয়তে প্ৰায় একে এটা সৰু ডিফাৰেন্স এটা আছে কি ডিফাৰেন্স মই কৈ দিছো ধৰি লওক আমাৰ নাম্বাৰটা আছে 96 96 স্কয়াৰ উলিয়াব লাগে আমি কি কৰিম আমি চাম এই নাম্বাৰটো 100 তকৈ কিমান সৰু বা কিমান ডাঙৰ এই নাম্বাৰটো 100 তকৈ 4 সৰু গতিকে লাষ্টৰ ডিজিটটা হ'ব 4 স্কয়াৰ মানে 16 আগৰটো একে আৰু প্ৰথম নাম্বাৰটো উলিয়াবলৈ আমি সেই নাম্বাৰটো এবাৰ 96 ৰ পৰা মাইনাস কৰিব লাগিব মানে আমাৰ যেটো নাম্বাৰ স্কয়াৰ উলিয়াব লাগে সেই নাম্বাৰটোৰ লগতে আমি প্লাস মাইনাস কৰিম সো এটো 96 100 তকৈ 4 সৰু সো 96 4 আমাৰ থাকিলে 92 গতিকে প্ৰথম নাম্বাৰটো হ'ব 9216 আৰু এটা মই উদাহৰণ দি দেখুৱাইছো ধৰি লওক এটা নাম্বাৰ আছে 107 107 হোল স্কয়াৰ কিমান হ'ব আমি কি কৰিম 107 100 তকৈ 7 ডাঙৰ গতিকে লাষ্টৰ ডিজিটটা হ'ব 49 আৰু প্ৰথম ডিজিটটো হ'ব 107 plus 7 মানে 114 গতিকে 11449 ঠিক আছে আমি এটা কেইটামান নাম্বাৰৰ স্কয়াৰ আমি উলিয়াব ট্ৰাই কৰিম আমি এতিয়া এই নাম্বাৰখিনি স্কয়াৰটো আমি এতিয়া শিকোৱা মেথডৰ ধৰণে সলভ কৰিব ট্ৰাই কৰিম এতিয়া এই নাম্বাৰখিনি গুটেখিনি বেস 100 হিচাপে সলভ কৰিব পাৰিম কাৰণ গুটে নাম্বাৰখিনি 76 ৰ পৰা 125 ৰ ভিতৰত আছে এতিয়া আমি কেনেকৈ কৰিম আগতে শিকোৱা নিচিনাকৈ 99 স্কয়াৰ সো 99 টো 100 কে কিমান সৰু 1 সৰু সো লাষ্টৰ ডিজিটটো হ'ব 1 স্কয়াৰ আমি 1 স্কয়াৰ জায়গা লিখিম 01 আৰু 1 টো 99 পৰা মাইনাস কৰিলে পাম 98 সো নাম্বাৰটো হ'ব 9801 একে ধৰণে 92 স্কয়াৰ 92 স্কয়াৰ 100 তকৈ 8 সৰু সো 8 স্কয়াৰ 64 আৰু 92 পৰা 8 মাইনাস কৰিলে পাম 84 Similarly, 87 square, 87 to 100 ke 13 4. So 13 square equal to 169. So ami 69 to here likhim 1 to 4 likhisu. Again 87 minus 13 is equal to 74. 74 plus 1 75. So 87 square equal to 7569. Similarly 85 square. So 85 square to 100 ke 15 4. 15 square equal to 225. So last to thakibo 25. 1 to 4 থাকিব তো 85 minus 15 70 70 plus 2 4 থাকিব তো 70 plus 2 72 তো 7225 Similarly 102 square এটা 102 to 100 কে 2 ডাঙৰ সো গটিকে লাষ্টৰ ইটো হ'ব 2 square মানে 04 এটা 102 plus 2 সো 104 তো 10404 একে ধৰণে 109 square So 9 square equal to 81. So 109 plus 9 equal to 118. So 11881. Second one 116 square 16 square equal to 256. I mean 56 here likhe 2 to 4 likhisu. Again 116 plus 16 132. 132 plus 2 134. So 116 square equal to 13456. Similarly, 113 square, again 13 square equal to 169. So 69 to became 124 likhisu. 113 plus 13 equal to 126. So 126 plus 1, 127. Okay, 113 square equal to 12769. I mean, enake a method to follow kore ami jiman ki number hoy 76 over 125 bole ami iman সহজতে উলিয়াব পাৰো আমি একো পেন পেন্সিল ব্যৱহাৰ কৰিব নালাগে জাস্ট আমি গোটেই ক্যালকুলেশনটো আমি মুখৰে কৰিব পাৰো So আজিলে ইমানে so আজি দেখিলে নে তো আমি কিমান সহজতে পেন পেন্সিল ইউজ নকৰাকৈ আমি যেনেকৈ স্কয়াৰ উলিয়াব পাৰো so যেকলে IBPS এক্সাম দিয়ে হয় তেওঁলোকে কিছু সিম্পলিফিকেশনত এনেকুৱা ধৰণৰ স্কয়াৰ উলিয়াব লগা হয় তে আজিৰ পৰা যদি আপোনালোকে এনেকুৱা ধৰণৰ ট্ৰিক্স ব্যৱহাৰ কৰে সেই স্কয়াৰ বুলতে আপোনালোক অলপ সমস্যা নহয় আপোনালোকে এনেকুৱা এটা স্কয়াৰ এটা ক্যালকুলেটৰ পৰা সময় ভিতৰত এনেকৈ উলিয়াব পাৰিব গতিকে আমি এনেকুৱা ধৰণৰ ট্ৰিক্স সদায় দি যাম বেলেগ ধৰণৰ ট্ৰিক্স বেলেগ ধৰণৰ ভিডিও সো আপোনালোক আমাৰ লগত সদায় থাকিব আমাৰ চেনেল সাবস্ক্ৰাইব কৰিব আৰু ফেসবুক পেজখন লাইক কৰিব